প্রিয় বন্ধুসকল মই পাকঘৰলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি মই বনাম খুতুৰা শাক ঔটেঙা মাছ লগতে অকণমান আলু আৰু বিলাহীৰ এখন টেঙা আঞ্জা এইখন টেঙা আঞ্জা মোৰ অতি প্ৰিয় ঔটেঙা আৰু খুতুৰাৰ গোন্ধটো যে ইমান ভাল লাগে আহক এতিয়া আমি এই টেঙা আঞ্জাখন বনাওঁ এইখিনি হৈছে মোৰ খুতুৰা শাক ঘৰৰ খুতুৰা শাক খালে টেঙা আঞ্জাখন খাবলৈ বেছিয়ে ভাল লাগে কিন্তু এয়া মোৰ বজাৰৰ শাক মই বাছি ধুই থৈ দিছোঁ মই এই চাৰি চকল ঔটেঙা থেতেৰি লৈছোঁ লগত লৈছোঁ আধা ফাল আলু আৰু আধা ফাল বিলাহী ঔটেঙা দিলে আচলতে বিলাহী নিদিলেও হয় কিন্তু বিলাহী দিলে ৰংটো কিবা এটা ভাল লাগে এইখিনি মই এতিয়া প্ৰেচাৰ কুকাৰত সিজাই দিম এটা হুইচেল অকণমান নিমখৰ সৈতে অকণমান পানী দিব লাগিব প্ৰেচাৰ কুকাৰৰ হুইচেলৰ লগত মই ঔটেঙাখিনি নুমাই দিলোঁ আৰু এইফালে মাছ ভাজি আছে মোৰ মাছ ভজা হৈ গ'ল আৰু এইখিনি খুতুৰা শাক মই অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ বহুতে সৰুকৈ কাটে কিন্তু মোৰ টেঙা আঞ্জাত মই অকণমান ডাঙৰ হৈ থাকিলে ভাল পাওঁ প্ৰেচাৰ কুকাৰটোৰ ষ্টিম গ'ল এতিয়া মই খুলি চাম এইখিনি মই হেতাখনেৰে এইখিনি অকণমান ভাঙি ল'লোঁ এতিয়া নামমাত্ৰ তেল গৰম কৰিম মিঠাতেল আৰু ইয়াতে কেইটামান মই সৰিয়হ ফুটাম চ' সৰিয়হকেইটা ফুটা হৈ গ'ল এতিয়া মই ইয়াতে এক মিনিটমান ভাজি লওঁ এতিয়া মই এইখিনি ভাজি দিম নিমখ জোখ অনুযায়ী হালধি আধা চামুচ আৰু নাম মাত্ৰ চেনি চেনি দিবও পাৰে নিদিবও পাৰে এতিয়া ঢাকনি দি এইখিনি মই খুব ভালকৈ উতলিব দিম দুই তিনি মিনিট খুব সুন্দৰভাৱে উতলিছে এতিয়া মই ইয়াত পানী দিম মই সদায় আঞ্জাত গৰম পানী দিওঁ এতিয়া মই মাছ দি দিম বেলেগ টেঙা হোৱা হ'লে আমি অকণমান নেমু টেঙা দিলোঁ হয় কিন্তু ইয়াত ঔটেঙা আছে নামমাত্ৰ বিলাহী আছে সেইকাৰণে নেমু টেঙাৰ কোনো প্ৰয়োজন নাই টেঙা আঞ্জাখন হৈ গ'ল এতিয়া মই এটা ৰঙা জলকীয়া এইটো মই ফালি লৈছোঁ কেঁচা জলকীয়াও দিলে হ'ব দি গেছটো নুমাই এক দুই মিনিট ঢাকি থৈ দিম এতিয়া এইখিনি মই কাঢ়ি পেলাম দেওবাৰে দুপৰীয়া এনেকুৱা এখন টেঙা আঞ্জা খাব পালে ইমান যে ভাল লাগে নহয় প্ৰিয় বন্ধুসকল এইটো মোৰ প্ৰথম অসমীয়া ভিডিঅ' আশা কৰোঁ আপোনালোকে ভাল পালে যদি ভাল পালে মোক ক'ব আৰু মোৰ চেনেল ৰশ্মি চিম্পল ফুড ডিলাইটছটো ছাবস্ক্ৰাইব কৰিব আমি আকৌ লগ পাম তেতিয়ালৈকে বিদায় লৈছোঁ।